Hello guys, welcome to our Namphake Pothar. Hey, I'm in Namphake Gaon. Go yes, who? Oh yeah, yeah. Baka devo go yes. Mu pasle ase amar Xengs. Hey, amar da. Hey, tomar dao coat. Hey, tomar dao coat. Mu hathe kasi. Hey, hathi baka devi. Hey, amar ghee. Charang ghee. Mike is rocky for the bostu at home. Okay. Mike is sweater with this to be not. You get it? A pretty book of the pine. I will get it. Got talking of a little doubt. It does the neck or leather, moon doubt it. Baro Katipedia. I do 8 to 9 of the patient. এইটো আমাৰ হাইৱে ন্যাশনেল হাইৱে দেখিছ না এইটো হেলো গাইস ইয়া মই পঠাৰ এয়া ফল লাগি আছে না আই না পাবা তুমি ধানটো কিমান পোৱা ধানটো পাও চলে যাব কাৰণে হৈ যায় আচ্ছা বেচা নে তুমিয়ে খোৱা অকলে খাও অকলে খোৱা গোৱা কাকো নিদিয়া নেকি Yo. Jandu. Jandu, what is it? Shiba. Oda. Oda. I am with Kone. Birthday boy, keep his ass. Hey. Okay, but hey. Deha. Yo. Arakos tut mali. দেখো আকো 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 বিছাইম খাদিম দে না নাই মই দিম না ভাগ কৰিম আমাৰ খাদিম দে আরে সমানে ভাগ কৰিম মই খুব আকো লৈ খাদিম দ চা গলে কোনে মই লৈ নাই মই লৈ উলালে হয় গলাই দে মই দিলি মুক দে আরে মই বেছি কষ্ট মই কৈ মই খাদিম দে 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 একটা মগনি কৰে ইমান কাজিয়া আকেলা আউ এ তো বস্তু কানে কাজিয়া হৈ আছে Hello. Hey, bro. Hello. Hey, bro. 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 Hey, আলি এই যে যখন যখন হাই নো আতে নোট নিয়ে টক টক কে পড়িব টান এডো ও ও বে এইটো চরক চরক কে লে তু কেলা পাবই লাগিব দে গান কেটা হবে রস ভাগ হইল গো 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 আরো এটা বিচাৰিছো খাই মজা লাগিলে বে কেলা বহুত বছৰ খাইছো এডো হয় নাই এটো নহয় এ নহয় এ ডাঙৰ কে থাকে হাঁ এটা নুলে নাই কেলা ফুটে কিন আরে মই একো নকৰো লা কি লম এইটো অঁ এইটো দ এই বে এইটো কিয়া চুৰু চুৰুতে মিল গিয়া ৰ ৰ ৰ ঐ নাই হাক আন মা চাপ নে মজা বোলো আমি আমি ভাবিলো গছটো বুলি ইয়া নাই দুটা মাটি গিটাতে থাকে ও গেলা আৰু বিচাৰ গছটো চা দুটা এই তেৰি এ আগুৰাই ৰ ৰ কো আছে কাও কাও আছে এ পৰ এইতো তো ভৰুৱা ষ্টাইলটো ভাল লাগিছে দে আকৌ বিচাৰ আৰু এটা আৰু বিচাৰ ছোৱালী যদি এনেকৈ দিছে পোৱা হ'লে কেলা
মাটি খান্দি ছোৱালী বিচাৰি পায় এইটো বাহ কাটিব আহিলোঁ বাহলৈ গৈ আছোঁ এতিয়া যাওঁ জেগালৈ লৈ যাওঁ তাৰ চাওঁ কেইটা কাটিম চাওঁ ইয়াত পূৰা তৈয়াৰী হৈ গ'ল আধা আধি এতিয়া বাঁহ আনি আছে চবেই এতিয়া আকৌ যাওঁ আকৌ বাঁহ আনোগৈ নাই প্ৰথম মই এতিয়া গৈ পিনে ভাত খাই ল'ম হি চায়েন্স চাইণ্টিষ্ট এতিয়া আমাৰ টাইম না পাঠা ফোন কি আঠা বে এতিয়া মই গৈ আছোঁ তললৈ য'ত মেজি বনাই আছে তো মেজি বনাই আছে তো এতিয়া মই যাওঁ বনাবলৈ তাৰপৰা তাত গৈ লওঁ এই ইয়াত বনাই আছে চবেই ওচৰৰপৰা যাওঁ এতিয়া চবেই কামত ব্যস্ত হয় মতো এতিয়া তই কি কৰি আছ উঠনিৰপৰা এই উঠনিয়া পাল মাৰি আছে ন পাল মাৰা হয় এইটো এজন পাল মাৰি আছে ইয়াত হেল্ল' গাইজ কি খেলি চবক গৰম দি আছোঁ মই গৰম হাৱা দি আছোঁ কি কৰিছ ভাই চব এই এই দাস কি কৰি আছা অলমাৰি কৰি আছা তব কি কৰি আছ জুই আজি ইমান খাৰা হৈ গ'ল তাৰপিছত বাকী কাইলৈ ইমানটো হ'ল কিমানটো হ'ব না বহুত ওখ হ'ব তো কাইলৈ চাই থাকিবা না ঐ মিট মিট ফানে নেন ভাই এ মাংস কাটা ধান খৰি কাটি আনিছে ন অ'কে আমি এতিয়া যাওঁ কাইলৈ খাৰা কৰিম হয় নেকি অঁ কাইলৈ লগ পাম ন বাকী কাইলৈ লগ পাম কাইলৈ খাৰা কৰিম কাইলৈ দেখাম তো এতিয়া যাওঁ আমিও ৰেষ্ট কৰোঁ Thanks. Love you. Forever.